ফ্ৰেণ্ড আচ্ছা আশা কৰোঁ সকলোৰে ভাল ময়ো ভালেই আছোঁ আজিৰ ভিডিঅ'টোত মই এটা বেলেগ টপিক লৈ আহিছোঁ টপিকটো হ'ল চিম কাৰ্ডৰ ফুল ফৰ্ম বহুতে জানে আৰু কিছুমান নজনাও আছে ঠিক আছে নজনাখিনি আজিৰ ভিডিঅ'টো চাই নিশ্চয় গম পাব তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰাৰ সময়ত কাষতে থকা বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব যাতে মই আগলৈ দিয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পোনপ্ৰথমে দেখা পায় ঠিক আছে তেন্তে পলম নকৰাকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টোৰ টপিকটো আছিল চিম কাৰ্ড তো চিম কাৰ্ডৰ ফুল ফৰ্ম হ'ল ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মোড গাৰ্ল ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মোড গাৰ্ল হৈছে আজিৰ টপিকটো অৰ্থাৎ চিম কাৰ্ডৰ ফুল ফৰ্ম তেন্তে আপোনালোকে নিশ্চয় গম পালে যে চিম কাৰ্ডৰ ফুল ফৰ্মটো কি ঠিক আছে তেনেহ'লে ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিব নাও বাই বাই টেক কেয়াৰ